নমস্কাৰ শ্ৰীময় আজিৰ খণ্ডলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মই প্ৰিয়ংকাই। আজি আমি কথা পাতিম আৰ্ট এণ্ড ক্ৰাফ্টৰ বিষয়ে। আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে আমি কেনেকৈ আমাৰ ঘৰখন সজাব পাৰোঁ, আমি উপহাৰ হিচাপে দিব পাৰোঁ, আৰু লগতে আটাইতকৈ ডাঙৰ কথা, আমি উপাৰ্জন কৰিব পাৰোঁ। সঁচাকৈ আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে আমি উপাৰ্জনৰ পথ আমি বাছি ল'ব পাৰোঁ আৰু খুব সুন্দৰ সুন্দৰ বস্তু আমি শিকিব পাৰোঁ তাকো বিনামূলীয়াকৈ। এই বিষয়ে আজি আমাক ক'ব আৰ্ট এণ্ড ক্ৰাফ্ট ডিজাইনাৰ প্ৰণৱী বৰুৱাই। স্বাগতম জনাইছোঁ। আৰু যদি আমি চাওঁ আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে বহুত বস্তু আছে। আৰ্ট এণ্ড ক্ৰাফ্ট বুলি ক'লে খুব সৰু বিষয় নহয়, বিভিন্ন ধৰণৰ বহুত বেলেগ বেলেগ ধৰণৰ বস্তু আছে। তাত ছফ্ট টয়জৰ পৰা আৰম্ভ কৰি ফ্লাৱাৰ মেকিঙৰ পৰা কাপোৰৰ পৰা বহুত বস্তু সোমাই থাকে, নহয় জানো? আৰু আটাইতকৈ ভাল কথা যে আমি আৰ্ট এণ্ড ক্ৰাফ্টৰ জৰিয়তে আমি উপাৰ্জনৰ পথ আমি বাছি ল'ব পাৰোঁ। খুব কম টকা ইনভেষ্ট কৰিলেও হয় আৰু আমি বেছি টকা উপাৰ্জন কৰিব পাৰোঁ। আৰু সেই বিষয়ে এতিয়া কিমান বছৰ হ'ল তুমি জড়িত হৈ থকা আৰ্ট এণ্ড ক্ৰাফ্টৰ লগত? 10-12 বছৰ হ'ল। 10-12 বছৰ। আৰু যিখিনি মই দেখিছোঁ, যিমান দিন লগ পাইছোঁ, আমি খুব সৰু সৰু বস্তু, মানে আমাৰ বহুত যে আৰ্ট এণ্ড ক্ৰাফ্ট কৰিবৰ কাৰণে বহুত বেছি টকা ইনভেষ্ট কৰিবও দৰকাৰ নাই। খুব কম টকাত আমি সুন্দৰ বস্তু বনাব পাৰোঁ, আমি গিফ্টো দিব পাৰোঁ, আমি ঘৰো সজাব পাৰোঁ আৰু লগতে উপাৰ্জন কৰিব পাৰোঁ। আজি আমি তেনেকুৱা বহুত আমি দেখিছোঁ, লগত লৈ আহিছা, আমি কি কি বনাব পাৰোঁ আৰ্ট এণ্ড ক্ৰাফ্টেৰে, সেয়া আমি আপোনালোকক দেখুৱাম। আৰু জানিব বিচাৰিম যে যিটো ট্ৰেইনিং দি থকা হয় তোমাৰ ইনষ্টিটিউটত ক'ত আছে আৰু কেনেকুৱা ট্ৰেইনিং ল'বৰ কাৰণে কি কৰিব লাগিব, আৰু সেইটো সম্পূৰ্ণ বিনামূলীয়াকৈ কৰা হয়? গোটেইখিনি বিনামূলীয়া নহয়, তথাপিও কিছুমান বিনামূলীয়া আছে। তো বিনামূলীয়াটো হৈছে তোমাৰ মানে যিটো স্কুল লেভেলত যিবিলাক দৰকাৰ হয় বা যিবিলাক মহিলা ঘৰত এনেই বহি থাকে তেওঁলোকৰ কাৰণে যিখিনি দৰকাৰী সেই বস্তুখিনি আমি বিনামূলীয়াকৈ মোৰ ইনষ্টিটিউটত ট্ৰেইনিং দিওঁ। সেইটো কাৰণে 3 দিনৰ ট্ৰেইনিং হৈ থাকে, তেওঁলোকে আহি পেলাই 3 দিনৰ ট্ৰেইনিংখিনি ল'ব পাৰে। আৰু তাতকৈ বেছি তেওঁলোকে ভাল কৰিব খুজিলে সেইটো আৰু ফিজ দি পেলাই কৰিবলগীয়া হয়, সেইটো বেলেগ ধৰণৰ। তেওঁলোকে যদি আৰু বেছি কৰিব খোজে, তেওঁলোকে যদি বিজনেছ হিচাপত ল'বলৈ যায়, কিন্তু এনেকুৱা নহয় যে সেই 3 দিনীয়া ট্ৰেইনিংটো তেওঁলোকে, আমাৰ 3টা কোৰ্চ থাকে, 3টা যদি কোৰ্চ কৰি লয় তেতিয়াহ'লেও তেওঁলোকে বিজনেছত মানে আগবাঢ়ি যাব পাৰে। যদি সেইটো ইণ্টাৰেষ্টৰ কথা আৰু ক্ৰিয়েটিভিটিৰ কথা থাকে, নিজৰ ইণ্টাৰেষ্ট লাগিব আৰু ক্ৰিয়েটিভিটিটো অকণমান থাকিলে ভাল হয়। আৰু কাৰণ ক্ৰিয়েটিভিটি নাথাকিলে আৰু এক্সট্ৰা ট্ৰেইনিং ল'বলগীয়া হৈ যায়। তো মই এতিয়া কি কৰিছোঁ, তেওঁলোকৰতো যিবিলাক ঘৰত যিবিলাক তেওঁলোকৰ কাপোৰ চাপোৰ থাকে সেইবিলাকৰ মানে কিছুমান পেলনীয়া কাপোৰ সেইবিলাকৰ পৰা তেওঁলোকে কিছুমান কাম কৰি তাত অকণমান ৰং চং লগাই পেলাই ধুনীয়া কৰি সেইবোৰো চেল কৰিব পাৰে। তো তেতিয়া তেওঁলোকৰ মানে বেছি খৰচ নপৰে আৰু তেওঁলোকৰ বেছি দামতো বস্তুটো চেল কৰিব নালাগে, তেতিয়া কম দামতো তেওঁলোকে চেল কৰিব পাৰে। যেনেকুৱা ধৰা জিন্স পেণ্টটো, জিন্স পেণ্টটোতো বেছি নষ্ট নোহোৱাকৈ মানুহে পিন্ধিবলৈ এৰি দিয়ে, থৈ দিয়ে। এনেকুৱাতো ছোৱালীবিলাকেও ল'ৰাবিলাকে অকণমান লুজ হৈ গ'লেও পিন্ধিবলৈ বেয়া পায়। তেতিয়া কাপোৰটোতো ভালেই থাকে, বহুত ডাঠ হয় কাপোৰটো, খুব ভাল হয়। তো সেইটো কাৰণে মই ভাবিলোঁ যে সেইটোৰ পৰা যদি আমি শ্বপিং বেগ এখন তৈয়াৰ কৰিব পাৰোঁ, বা ঘৰত বহুত থাকে আৰু তাত যদি আমি অলপ কালাৰ দি পেলাই আৰু যদি অকণমান ধুনীয়া কৰোঁ, ডিজাইন লগাই দিওঁ, নিজৰ আইডিয়া লগাই পেলাই পেলনীয়া বস্তুৱে কিবা কিবি তাত ফিটিং কৰি পেলাই, সেইটোতো 150 টকালৈকে মানুহে বিক্ৰী কৰিব পাৰে। মই বহুত জেগাত তেনেকৈ ট্ৰেইনিং দিছোঁ, তেনেকুৱা হয় মই দেখিছোঁ। আৰু পলিথিনবিলাক, সেইবিলাকেতো আমাৰ বহুত মানে বেয়াহে কৰে সেইবিলাকৰ পৰা। আৰু সেইবিলাক বস্তুৰেও আমি যে কিছুমান ধুনীয়াকৈ ফুল বনাই গিফ্ট কৰিব পাৰোঁ বা সজাই ৰাখিব পাৰোঁ নিজৰ ঘৰত, সেই ফুলখিনি দেখি মোৰ চাবই মন গৈছে, ইমান ধুনীয়া ফুলখিনি। যিটো একদম মানে চব্জি কিনিলে যিটো ব্যৱহাৰ কৰা পলিথিন, সঁচাকৈ ইমান ধুনীয়া ফুল, এইখিনি পলিথিনৰ পৰা বনাইছে দেখিলেতো একেবাৰে গম নাপায়, খুব ধুনীয়া ফুল। পলিথিনটো আছে, এটা একদম পাতল পলিথিনটো, এইটো চাগে আমি আপেলৰ যে জাবৰটো সেইটোৰ পৰা, আৰু এইটো হৈছে কাপোৰৰ যিটো পলিথিন, কাপোৰবিলাক দিয়া যিটো অলপ ডাঠ পলিথিন, এইটো একদম পাতল পলিথিনটো। আৰু এটা কাপোৰৰ বেগ থাকে, শ্বপিং বেগ যিটো কাপোৰৰ, সেইটো পৰা এইটো, মানে পেলনীয়া সামগ্ৰীৰে ইমান ধুনীয়া বস্তু আমি বনাব পাৰিছোঁ। এইকেইটাও তেনেকৈ পলিথিন হয়, ইমান মৰম লাগিছে বস্তুকেইটা। আৰু এনেকুৱা আমি পলিথিনটো আমাৰ বহুত কামত নাহে, পেলাইহে দিবলগীয়া হয়। পেলাই দিয়া যায় আৰু এনেকৈ সজাই থ'লে আৰু নষ্ট নহয়, ৱাশ্বেবল, ধুই দিব পাৰিব, ধূলি বেছি সোমালে ধুই দিব পাৰিব। আৰু এনেকুৱা সজাই থ'লে ঘৰখনতো ভাল লাগিব, আমি গিফ্টো দিব পাৰোঁ। আৰু নিজে সদায় মই কওঁ যে নিজে বনাই পেলাই গিফ্ট দিওঁ তেতিয়া বেছি ভাল লাগে, ভাল লাগে। এইটো যিটো কাপোৰৰ এটা বেগ থাকে ন, শ্বপিং শ্বপিং বেগ কাপোৰৰ এটা থাকে, সেই কাপোৰৰ বেগটোৰ পৰা
এইবোৰ সঁচাকে নিজৰ ক্ৰিয়েটিভিটি আইডিয়া লাগিব, অকণমান লাগিব, ট্ৰেনিং এটা ল'ব লাগে, ট্ৰেনিংটো লোৱাৰ পিছত আৰু অকণমান আইডিয়াটো বাঢ়িব। এনেকুৱা ফ্লাৱাৰ ভেজ এটা বনালে আৰু আকৰ্ষণটো সকলোকে কৰিব, বিশেষকে মহিলাসকলে ঘৰ সজাইটো ভালেই পায়, দেখিলে কিনিবলৈ মন যাবই। আৰু খুব ধুনীয়া ধুনীয়া এইবোৰ পলিথিনেৰে কেনেকৈ বনাব লাগে আচলতে নেদেখিলে মানুহে গম নাপায়। এইটো এটা পলিথিনটো, ডাঠ পলিথিনটো, এইটো অকণমান ডাঠ ডাঠ যিবোৰ পলিথিনৰ বেগ থাকে, এইটো নহয়, এইটো পেপাৰৰ হয়, এইটো পেপাৰৰ হয়, এইকেইটা পেপাৰৰ, এইকেইটা পেপাৰৰ, অ'কে, এইকেইটা পলিথিনৰ, এইটো এটা পলিথিন, আৰু এইটো ৰেপিং পেপাৰ। আচ্ছা, গিফ্ট পেপাৰ, আমি যে গিফ্ট ৰেপ কৰোঁ, খুবেই ধুনীয়া, এনেকুৱা ইমান ধুনীয়া কালাৰফুল হৈ গৈছে, দেখি ভালেই লাগিছে। এনেকুৱা এটোপা কৰি ঘৰত সজাই থ'লেতো ঘৰখন ধুনীয়া লাগিব, সেই চকুটো যাবই তালে। আৰু আমি যদি আমি কিনিবলৈ যাওঁ বহুত খৰচা হয়, বহুত খৰচা হয়, কিন্তু চাবলৈ গ'লে পলিথিনবোৰ এনেই থকাতকৈ ভিতৰত কি দিয়া হৈছে, পলিথিনৰ ভিতৰত এইটোৰ ভিতৰত কটন দিয়া হৈছে, আৰু বাকীবিলাকত একো দিয়া নাই, একো দিয়া নাই, একো দিয়া নাই। আমাৰ এইবিলাকত খৰচটো বিশেষ নাই, কিমানমান খৰচ হ'ব, এই গোটেইখিনিত খৰচ কিমান হ'ব, একো খৰচ নাই বুলি ক'ব পাৰি, কাৰণ এই গ্ৰীণ টেপ যিটো ইউজ কৰিছো আৰু তাৰটো হৈছে জেউৰা বন্ধা তাৰ। আচ্ছা, সেইটোতো কিছুমান মানুহৰ ঘৰত থাকিব, থাকে, গ্ৰীণ টেপটোতে যে খৰচ আছে, আৰু গ্ৰীণ টেপটোত গামটো লাগিয়ে থাকে, গামৰ খৰচ নাই, অকল গ্ৰীণ টেপটো। আচ্ছা, গতিকে এই গোটেইখিনি ফুল কিমান টকাত আমি বনাব পাৰিম? আমি আমিতো একদম কম খৰচত বনাব পাৰিম, কিন্তু আমি এইটোতো বিক্ৰী কৰিলেতো মানুহে 150 টকা 200 টকা দি কিনিব, মানে 150-200 টকাতকৈও কমত বনাব পাৰি, বহুত কমত, 50 টকা নপৰিব, 50 টকাই নপৰিব। আচ্ছা, ইমান সস্তা আৰু খুব ধুনীয়া, কাৰণ পলিথিনবিলাক এনেই আহি যায় ঘৰত। ঠিকে আছে, এটা ফোন আমি লৈ লওঁ, কোনে কৈছে আপুনি? হেল্ল' হয়, কওকচোন, বনাব জানো, অলপ আইডিয়াবোৰ পাম নেকি? আইডিয়াবোৰ ল'ব লাগিলে এবাৰ আহি মোক লগ কৰিব লাগিব, কাৰণ মুখতে আইডিয়াটো দিলে এনেকে হয়তো বুজি নাপাব, কাৰণ এবাৰ আহি যদি লগ কৰি লয় তেতিয়াহ'লে পাৰিব, এবাৰ আহি নিজৰ চকুৰে চাব লাগিব, কাৰণ এইটো এতিয়া ময়ো দেখি আছো, কিন্তু কেনেকৈ বনাব লাগে সেইটো বস্তুটো মই ট্ৰিক্সটো জানি ল'ব লাগিব। এতিয়া মই এইটো দেখাত দেখিছো কিন্তু বনাবলৈ নাজানো, আৰু তেওঁৰ অকণমান আইডিয়া আছে বুলি কৈছে, তেওঁ দেখিলে হয়তো আৰু ভালকে বুজি পাব। আৰু এটা ফোন লৈ লওঁ, কোনে কৈছে আপুনি? হেল্ল' হেল্ল' হয় কওকচোন, ঠিক আছে, মই আপোনাক মোৰ ফোন নাম্বাৰটো দি দিছো, প্ৰথমতে আপুনি মোৰ ফোন নাম্বাৰটো লৈ লওক, 9435014272, আৰু এবাৰ দিছো, 9435014272, মোৰ এটা ইনষ্টিটিউট আছে, সেইটো আপোনাৰ গুৱাহাটী ক্লাব, গুৱাহাটী ক্লাবলৈকে আপুনি আহিব লাগিব, গুৱাহাটী ক্লাব চিটি বাছ ষ্টপেজৰ ওচৰতে, DIB কল্পনা মাৰ্কেট, আৰু চাইনবোৰ্ড লগোৱা আছে DIB একাডেমি, DIB একাডেমি, আচ্ছা, তাতে শিকোৱা হয়। আৰু এটা ফোন কৰি আহিলে ভাল হ'ব, সুবিধা বেছি হ'ব, ফোন নাম্বাৰটো দি দিছোঁ, তেতিয়া লগ ভালকৈ পাব। আৰু এটা কথা, তেতিয়া আমি এইবোৰ যদি তেওঁ এতিয়া শিৱসাগৰৰ পৰা কৰিছে এগৰাকী কলাৰে আৰু কোনোবাই কৰিছে, এইটো তিনিদিনীয়াকৈ বিনামূলীয়াকৈ শিকিব পাৰিব, আৰু তাৰপিছত যদি কোৰ্চ তেওঁ বিচাৰে যে এইখিনিৰ ওপৰত আৰু বেছিকৈ শিকিব, বা অকল এটা ছাবজেক্টতো নাই, বহুত আছে, বহুত আছে বিষয় বহুত, গতিকে শিকিবলৈ হ'লে পিছত তেওঁ কৰিব লাগিব। আৰু যদি তেওঁ ভাৱে নকৰে তেনেহ'লে তেতিয়াও কথা নাই, যদি নিজৰ আইডিয়া থাকে কৰিব পাৰিব, এইখিনি এটা বিনামূলীয়া কিটা কৰিম, কৰি পেলাই নিজে ষ্টাৰ্ট, আৰু এইখিনি যেতিয়া কোর্সটো কৰিব তেতিয়া কিবা সার্টিফিকেট দিয়া হ'ব নেকি? অ, সার্টিফিকেট আছে, তিনিটা কোর্স কৰাৰ পিছত সার্টিফিকেট পাব, এটা কৰিলে নাপাব, তিনিটা কোর্স কৰিব লাগিব, মানে তিনটা তিনদিনীয়া তিনদিনীয়াকে, তিনিদিন কোর্সটো যেহেতু অলপ দীঘলীয়া হয়, তিনদিন কৰিয়েতো কৰিব নোৱাৰে, তে তিনিদিন তিনিদিনকে, তিনি মাহত, মানে এমাহ কৰি আমি কিছু আকৌ তেওঁলোকক কৰিব দিওঁ ন, তাৰপিছত আকৌ এমাহত কৰিলে তাৰপিছৰ মাহত তেনেকে তিনদিন তিনদিন, নদিন তিনদিন তিন মাহত, তিনদিনকে তিনিমাহ কৰিব লাগিব, মানে নদিন কৰিব লাগিব, তাৰপিছত চাৰ্টিফিকেট দিয়া হয়। আৰু সেই চাৰ্টিফিকেটখন তেওঁ কি কামত ইউজ কৰিব পাৰিব? তেওঁলোকে আমাৰ কোম্পানী টিচাৰ হ'ব পাৰিব,
আৰু আজিকালিতো স্কিল ডেভেলপমেণ্টৰ বহুত তেনেকুৱা প্ৰগ্ৰেমবিলাক হৈ থাকে, তাত তেওঁলোকে ট্ৰেইনিং দিব পাৰিব, যিটো আমি এতিয়া কৰি আছোঁ। আমাৰতো বহুতখিনি টিচাৰ আছে, তেওঁলোকে কৰি আছে। তো কোম্পানী টিচাৰটো সবচে বেছি ভাল আৰু। কোম্পানী টিচাৰ মানে পিডিলাইট কোম্পানীৰ টিচাৰ হওঁ আমি। আচ্ছা, মই এক্সপাৰ্ট টিচাৰ আৰু আমাৰ মোৰ লগত আৰু 5-8 গৰাকী আছে গুৱাহাটীত। তো তেওঁলোকে কোম্পানীৰ থ্ৰুদি কাম কৰিবলৈ যায় আৰু কোম্পানী পে কৰে। আচ্ছা, আৰু ট্ৰেইনিং তাৰে কাৰণে ট্ৰেইনিংটো মই দিওঁ। আচ্ছা, মোৰ ইনষ্টিটিউটত ট্ৰেইনিং ল'ব লাগিব, ট্ৰেইনিং ল'ব লাগিব, হ'ব লাগিলে ট্ৰেইনিং কৰি ল'ব লাগিব। আচ্ছা, সেইটো কিমান দিনৰ হয়? এই তিনিদিনে সাফিচিয়েন্ট? তিনিদিনৰটো হ'ব, তেওঁলোকে নিজা কৰিব খোজে। যদি টিচাৰ হ'ব খোজে, আমাৰ টিচাৰ ট্ৰেইনিং কোৰ্চো আছে। আচ্ছা, সেইটো কিমান দিনৰ হয়? সেইটো 3 দিনৰো আছে, 5 দিনৰো আছে। আচ্ছা, মাত্ৰ 5 দিন বা 3 দিন? 3টা কৰিব লাগে তাৰেও। আচ্ছা, মানে সেইটো তথাপিও কিছুমান এৰিয়াত টিচাৰ নাথাকে, আমি 1-2টা কৰাৰ পিছতে তেওঁক লাহে লাহে আগবঢ়াই লৈয়ে যাওঁ টিচাৰ টিচাৰ হ'বলৈ। আচ্ছা, আৰু এটা ফোন আমি লৈ লৈছোঁ, কোনে কৈছে আপুনি? মই দীপ্তি কুমাৰ বসুমতাৰী কৈছোঁ। হয়, মই এটা আৰ্ট এণ্ডৰ কাৰণে মই অলপ আগুৰি আছে। হয়, গতিকে বাইদেউৰ লগত যোগাযোগ কেনেকৈ কৰিব লাগিব? ইতিমধ্যে তেওঁ যোগাযোগ কৰিবলৈ নাম্বাৰো দিছিলে, আপুনি নিশ্চয় নোট কৰিছে, আৰু যদি নাই কৰা আকৌ এবাৰ দি দিব। মই আকৌ এবাৰ আপোনাক নাম্বাৰটো কৈছোঁ, আপুনি নোট কৰি ল'ব, 9435014272। আকৌ এবাৰ কৈ দিছোঁ, 9435014272। আপুনি মোক কণ্টেক্ট কৰিব, কাৰণ পিছত ভালকৈ কথা পাতিব পৰা যাব। আৰু তেনেকৈ যদি টিচাৰ্ছ ট্ৰেইনিং হয়, তেনেহ'লে 5 দিন বা 3 দিনৰ কোৰ্চ থাকে, সেইটো কেইমাহৰ হয়? 3টা কৰিব লাগে, 3টা মানে মাহত বুলি নহয়, টিচাৰ্ছ ট্ৰেইনিং আমাৰ বছৰত এবাৰেই হয়। আচ্ছা, এবাৰ হয়, সেইটোত কৰিব পাৰে। আৰু ETTC বুলি এটা আছে, সেইটো এক্সপাৰ্ট টিচাৰ্ছ ট্ৰেইনিং কোৰ্চ, আকৌ সেই টিচাৰখিনিক লৈ আকৌ এক্সপাৰ্ট টিচাৰৰ কাৰণে আকৌ ট্ৰেইনিং দিয়া হয়। তো সেই ট্ৰেইনিংটোৰ কাৰণে বাহিৰৰ পৰা টিচাৰ আহে। একো খৰচা নাথাকে, আমি একো তেওঁলোকক ফিজ দিব নালাগে, খালি আমি যিখিনি শিকিম তাৰ মেটেৰিয়েলখিনি আমাক লাগিব, সেইখিনি আমি নিজে কিনিব লাগিব শিকাৰ কাৰণে, আৰু সেইখিনি যিখিনি শিকাৰ পিছত যিখিনি ফিনিছ প্ৰডাক্ট হ'ব সেইখিনি নিজৰ হ'ব, সেইখিনি তেওঁলোকে লৈ যাব পাৰিব। আচ্ছা, বাকী একো পইচা দিব নালাগে? পইচা দিব নালাগে, মানে তেওঁলোক জাষ্ট আহিলেই হ'ল, আৰু যিখিনি বস্তু লাগে সেইখিনি তেওঁলোকে কিনিব লাগিব, আৰু যিখিনি বস্তু বনাব সেইখিনি আকৌ তেওঁলোকে লৈ যাব যাব, আৰু সেইবোৰ তেওঁলোকৰ ফিনিছ প্ৰডাক্ট হৈ থাকিলে তেওঁলোকৰ ভৱিষ্যতত সহায় হ'ব। তেওঁলোকে ক'ৰবাত বোলে কাৰোবাক শিকাম বুলি ক'লে দেখাব কাৰণেতো বস্তুখিনি দৰকাৰ হ'ব, সেইখিনি তেওঁলোকৰ। আৰু তাৰপিছত তেওঁলোকে যদি অকণমান দূৰত থাকে, তেওঁলোকে তাতে এখন স্কুলো খুলিব পাৰে, এইবিলাক শিকাবৰ কাৰণে ট্ৰেইনিং দিব পাৰে, নহয় জানো? খুলি আছে, বহুতে খুলিছে, আৰম্ভ কৰিছে, বহুতে বহুত আগৰ পৰাই মোৰ লগত কৰিয়ে আছে বহুত কেইজনীয়ে, সেইটো কৰিব পাৰে। আৰু এতিয়া নতুন নতুনকৈ হৈছে, কৰি আছে। ঠিক আছে, আমি সেইটো দেখিছোঁ, জিন্সৰ বেগ ইমান ধুনীয়া লাগিছে বেগকেইটা। জিন্সৰ কাপোৰৰ কথা আমি শুনি পেলে সঁচাকৈ, আমি জিন্সৰ পেণ্টবিলাক সদায় পিন্ধো, পেলাই দিওঁ, ইমান ধুনীয়া এটা বেগ। মানুহে ইচ্ছা কৰিলে আৰু ক্ৰিয়েটিভিটি থাকিলে কি কৰিব পাৰে, সকলো কৰিব পাৰে। এতিয়া মই ইয়াতে চাই দেখি ভাবিছোঁ যে মোৰো জিন্স পেণ্ট বহুত পৰি আছে, মই ইউজ কৰিম, কিন্তু এনেকুৱা হয় যে ঘৰত গ'লে পাহৰি যাওঁ, এলাহ লাগে। এটা ফোন লৈ লওঁ, কোনে কৈছে আপুনি? হেল্ল' হেল্ল' হয় কওকচোন, মই কথা পাতিব বিচাৰিছিলোঁ মানে। হয় হয়, কথা পাতক, আপুনি শুনি আছে তেওঁ, আপুনি কওক কি ক'ব বিচাৰিছে। হেল্ল' কি ক'ব বিচাৰিছে কওক, সংযোগ বিচ্ছিন্ন হৈছে, তেওঁ কিবা ক'ব খুজিছিল, কিন্তু এতিয়া মই বেগটো দেখা পাইছোঁ, খুব ধুনীয়া বেগ, আৰু এটা বেগ আছে, ডিজাইনটো দুটা বেলেগ বেলেগ জিন্সৰ বেগ। এইটো এটা পেণ্ট কাটি পেলাই কেনেকৈ সম্ভৱ হৈছে মোৰ এতিয়াও ধৰিব পৰা নাই, এইটো মানে জইন কৰা হৈছে, জইন কৰা, খালি 3টা চিলাই খালি থাকে, মাত্ৰ 3টা চিলাইত এটা বেগ হয়। 3টা চিলাই ক'ত ক'ত? দুফালে 2টা চিলাই আৰু তলৰ চিলাইটো। আচ্ছা, মাজৰ এইখিনি অলৰেডি থাকে আমাৰ তলটো ভৰিৰ। আচ্ছা, ভৰি তলটো এনেকুৱা হয়, এনেকুৱা থাকে, মানে 2টা ভৰি লগ লগালে এটা বেগ হৈ যায়। আচ্ছা, মানে মাজত আৰু জইন দিব লগা হোৱা নাই? আৰু মাজত নাই, মাত্ৰ 3টা চিলাই। এইটো আমি ৱৰ্কশ্বপ বিলাকত কৰাইছো, বহুত জাগাত কৰাইছো মই এইটো। ইমান ধুনীয়া লাগিছে, এটা ফোন লৈ লৈছো, কোনে কৈছে আপুনি? হেল্ল' হেল্ল' হয়, মই গড়চুকৰ পৰা কৈছিলোঁ। হয় কওকচোন, এই বিনামূলীয়া প্ৰশিক্ষণটো যে দিব, তাত বয়সৰ কিবা বাধা আছে নেকি? নাই নাই, বয়সৰ বাধা নাই,
আপনি ইচ্ছা করলে করব পারে, কিন্তু হলে একদম হরু বিলাকে তো করিব নোৱাৰিব আৰু 10 বছৰৰ পৰা মানে 40 পৰা 50 ভিতৰ কি কলে 40 50 ভিতৰ আ আ পাৰিব ইন্টাৰেষ্ট থাকিলে হল মানে বয়সৰ একো কথা নাই আৰু জিবলাক মহিলা ঘৰতে থাকিও ঘৰৰ পৰা উলাব নোৱাৰে তেওঁলোকৰ কাৰণে একচুৱেলি আমাৰ এটো বেছি মানে মহিলা বিলাকৰ কাৰণে এতিয়া এবোৰ পেলনীয়া বস্তু ঘৰত জমা হৈ থাকে হেপৰ পৰা তেওঁলোকে অন্তত অন্য কৰিলে ঘৰখন সজাই ৰাখিব পাৰে আৰু গিফ্ট বিলাক আমি কিনি কিনি দিওঁ মানুহক তো তেওঁলোকেতো গিফ্টটো নিজে বনায় এনেকুৱা বেগ এখন পালেতো সবেই ভাল পাব ইমান ধুনীয়া বেগ আৰু এইকেইটা ফ্লাৱাৰ কেইটাও জিন্সৰ কাপোৰে হয় একো নাই খালি অকল মানে জিন্স পেণ্টটোৰ পৰা গোটেইখিনি কৰা হৈছে আৰু কিবা কিবি লগাই দিয়াবোৰ যি ঘৰত থাকে এইকেইটা মণিকেইটা ঘৰত আছিলে লগাই দিয়া হৈছে তেনেকুৱা ষ্টাইলিছ বেগ এটা হৈ গৈছে পেলনীয়া কাপোৰৰ পেলনীয়া কাপোৰৰ পৰা খুবেই ধুনীয়া আৰু এনেকৈ বহুত বস্তু আমি দেখি পাইছোঁ এইটো কি হয় লিকুইড এম্ব্ৰইডাৰী লিকুইড এম্ব্ৰইডাৰী কিন্তু এম্ব্ৰইডাৰী হৈছে কিন্তু মানে সূতাৰে কৰা নহয় সূতা নহয় তো কালাৰেৰে কৰা হৈছে টিউবেৰে তো এই বস্তুটো এটো চেকে অলপ কষ্ট আছে একো কষ্ট নাই এটা টিউব মই লৈ আহিছো এটো টিউব এটা আমি ফোন লৈ লওঁ কোনে কৈছে আপুনি হেল্ল' হয় কওকচোন বাইদেউ মানে ট্ৰেইনিংটো ক'ত দিয়া হয় ট্ৰেইনিংটো মোৰ ঘৰতো হয় আৰু ইনষ্টিটিউট আছে মোৰ মানে গুৱাহাটী আৰ্ট এণ্ড নম্বৰ যোগাযোগ কৰিলে পাওঁ নেকি আপোনাক হা হা এইটো যোগাযোগ কৰিলে হয় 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 নাম্বাৰটো আপুনি নোট কৰিছে নিশ্চয় তো মইতো মই শিকিবলৈ মন গৈছে ঠিক আছে কি কি লাগে বাইদেউ হা ডকুমেণ্টছ কিবা লাগে নেকি নাই নাই একো নালাগে আপুনি মোৰ লগত পিছত কথা পাতি ল'ব আকৌ এবাৰ নাম্বাৰটো দি দিয়া আকৌ এবাৰ মই নাম্বাৰটো দিছোঁ 9435014272 আচ্ছা লিখি লওঁ খুব ইণ্টাৰেষ্ট আৰু এনেকুৱা ইণ্টাৰেষ্ট হ'লে শিকাবলৈ বেছি ভাল লাগে 14272 আপুনি মোক ফোন কৰি ল'ব মই ফোনত গোটেইখিনি কথা কৈ দিম আৰু এটা ফোন লৈছোঁ কোনে কৈছে আপুনি হেল্ল' হেল্ল' কাট খাই গৈছে ফোনটো আচ্ছা হয় শুনি আছে আপুনি হয় কওকচোন আপোনালোকৰ এইবিলাক চাই এই অনুষ্ঠানটো চাই যথেষ্টখিনি ভালেই লাগিছে এনেকে পুৰণা পেলনীয়া বস্তুৰ পৰা ময়ো কিছু দুই এক বস্তু বনাওঁ ধৰক ক'ৰবাত বটল দুটা পৰি থাকিলে ধৰক ক'ৰবাত কিবা পেপাৰ দুখন পৰি থাকিলে ধৰক কিবা ক'ৰবাত মাৰি দুডালমান পৰি থাকিলে ক'ৰবাত কিবা ফটা কাপোৰ দুডখৰমান পৰি থাকিলে তেনেকে এনেই কিবা কিবি ধুনীয়াকে বনাওঁ মানে ধন্যবাদ এনেকৈ ক'লে ভাল লাগে আৰু আপোনাৰ ইণ্টাৰেষ্ট আছে কৰি আছে যদি আমাৰ লগত কাম কৰিব বিচাৰে কৰিব পাৰে বৰ্তমান কি কৰি আছে মই নাই তেনেকে মোৰ সৰু সুৰা ব্যৱসায় সৰু সুৰা ব্যৱসায় এতিয়া যদি কাম কৰিব বিচাৰে আমাৰ লগত আপুনি মোৰ লগত যোগাযোগ কৰিব কেনেকৈ কাম কৰিব আপোনালোকৰ এৰিয়াত আপুনি নিজে এনেকে কাম কৰিব পাৰিব মানে এনেই এতিয়া প্লাষ্টিকৰ মেট কিছুমান পৰি থাকে মই ফুলদানিকে কেতিয়াবা কিবা এটা বনাওঁ ধৰক তাত ক'ৰবাত পেপাৰ এখন পৰি থাকিলে পেকিং পেপাৰ এখন ধুনীয়া ডিজাইন এটা কাটি তাত ক'ৰবাত খোজ মাৰি দিওঁ অকণমান আঠা লগাই আপোনাৰ বহুত ক্ৰিয়েটিভিটি আছে আপুনি আমাৰ লগত এবাৰ যোগাযোগ কৰিবচোন তেনেকুৱা মানুহ আমাক দৰকাৰ হয় আৰু এইটো একদম দেখিবলে সূতাৰ যেনে লাগিছে যদি আমি ক্লোজলি চাওঁ এতিয়া মই ভালকে মন কৰোঁতে গম পাইছো এইটো সূতা নহয় পেইণ্ট হয় একেবাৰে গম নাপায় এইটো কি কয় লিকুইড এম্ব্ৰইডাৰী লিকুইড এম্ব্ৰইডাৰী মেচিন এম্ব্ৰইডাৰী আৰু হেণ্ড এম্ব্ৰইডাৰীটো আছে এনেইতো মেচিনততো বহুত সময় লাগে হাততো সময় লাগে সেই হিচাপত মানে তিনিদিনত এযোৰ কাপোৰ হ'ব এনেকুৱা হেভি কাপোৰবিলাক
এটো কিহৰ ওপৰত কৰা হৈছে পাটৰ নেকি এটো সিল্ক এটো সিল্ক খুব ধুনীয়া লাগিছে এটা এটা ষ্টোন দি হাইলাইট কৰা আছে এখন চাদৰখন দেখোন পুৰা হেভিকে কৰিছ নেকি এখন গোটেই সাইডটো কি আছে বৰ্ডাৰ এটা বৰ্ডাৰ আচ্ছা আৰু এইকেটা এনেকে ষ্টোন কিটা লগা হৈছে মানে নিজৰ কাপোৰযোৰ নিজে হাতেৰে বনাই ল'ব পাৰি খুব ধুনীয়া লাগিছে আৰু এটা এই যিটো লিকুইড ইউজ কৰা হৈছে এটো বেয়া হৈ যাব নেকি নহয় বেয়া হৈ নাযায় ধুলেও একো নহয় একো নহয় খালি ইষ্ট্ৰিটো উল্টা ফালে কৰিব লাগে আৰু নহ'লে ওপৰত পেপাৰ এখন দি হেৰি কাপোৰ এখন দি পেলাই লাইট কাপোৰ এখন দি পেলাই ইষ্ট্ৰি কৰিব লাগে আৰু এনেও এইবিলাক কাপোৰত ইমান ইষ্ট্ৰি প্ৰয়োজনো নাই এইবিলাকতো প্ৰয়োজন নাই কিন্তু যিবিলাকত হয় আৰু কেইটামান মই ব্লাউজ কৰিছোঁ ব্লাউজবিলাকতো আমি কৰি ল'ব পাৰোঁ কাৰণ ব্লাউজবিলাক প্লেইন থাকিলে কেতিয়াবা আমাৰ শাড়ীখনৰ ফুলটো আমি নিজে বনাই ল'ব পাৰোঁ এইটো লগৰ এজোৰ এটো আছিলে এটা ফোন আমি লৈ লৈছোঁ কোনে কৈছে আপুনি মই এই দলে কৈছোঁ দলে হয় কওকচোন ইয়াৰ ৰেটটো কিমান হৈছে আজিকালি কি কৈছে ৰেটটো কিমান হৈছে ৰেট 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 মানে দাম দাম কাপোৰৰ আচ্ছা এইবোৰ কাপোৰ বিক্ৰী কৰে নেকি এইবোৰ কাপোৰ বিক্ৰী কৰা নহয় আচলতে নহয় কিন্তু ধন্যবাদ আপুনি ফোন কৰাৰ বাবে আচ্ছা এইবোৰ কাপোৰ অকল দেখাইছে আৰু এইবোৰ নিজে কৰে ইয়াত শিকোৱা হয় বিক্ৰী কৰা নহয় তেওঁৰ ইনষ্টিটিউটত তেওঁ শিকায় আৰু তেওঁ কি বনাই আনিছে তাৰে চেম্পল তেওঁ দেখাইছে এইটো খুব ধুনীয়া হৈছে আচ্ছা এইটো ছেটৰ লগত মিলাই পেলাই খুব ধুনীয়া হৈছে এইখিনি হৈছে কাপোৰৰ এইটো এম্ব্ৰইডাৰী এইটো ব্লাউজ এইটো কি আৰু এটা হেৰি কাঠা ষ্টিচ এইটো চাদৰখন চালে হ'ব কাঠা ষ্টিচ এইটো মানে চিলাই নিচিনা লাগে কিন্তু চিলাই নহয় কিন্তু কি হয় এইটো এইটো নামটোহে কাঠা ষ্টিচ কিন্তু লিকুইডেৰে কৰা হৈছে এইটো এইটো লিকুইড কৰা হৈছে অঁ আচ্ছা এনেকুৱা আমি পাওঁ বজাৰত সদায় মই এইটো ভাবোঁ সূতাৰ হয় লিকুইডেৰে কৰা হৈছে অঁ সেইটো সূতাৰে কৰে এইটো লিকুইডেৰে আচ্ছা এইটো একেবাৰে কাৰণ সূতাৰে কৰিলেতো বহুত দিন লাগি যাব এমাহ দুমাহ লাগিব আৰু হ'লে তিনিদিনত বা এদিনতো হৈ যায় কিছুমান আচ্ছা এইটো কোনটো লিকুইড কেনেকৈ ইউজ কৰে মই কৈছিলোঁ অকণমান দেখ অকণ চাব পাৰিম নেকি মানে কৰা এটা দেখুৱাই দিছোঁ এইটো মই একচুৱেলি পিলো কভাৰৰ কাৰণে ৰেডি কৰিছোঁ গোটেইটো আৰু কাঠা এইটো চেডো ষ্টিচ কয় এইটো কাঠা ষ্টিচ কয় লাইন লাইনটো জাষ্ট লাইন লাইনকৈ দি গ'লেই হ'ল এইটো অকণমান কৰি দেখুৱাওঁ আৰু এটা দুটাৰ কাৰণে মই ৰেডি কৰিছিলোঁ এটা লৈ আহিছোঁ এতিয়া কৰি দিলে ইমান নোলাবই চাগে দেখুৱাব পৰা যাব ন দেখুৱাই দিওঁ জাষ্ট তেনেকুৱা আঁকি অনা হৈছে তাৰ ওপৰে ওপৰে অকণমান মই এতিয়া অকণমান কৰি দেখুৱাওঁ এইটো একো মিক্সো কৰিব নালাগে একো কৰিব নালাগে খুব ইজি হয় জাষ্ট লাইন লাইনকৈ দি গ'লেই হ'ল বঢ়িয়া ইমান ইজি আৰু ইমান গোটেইকেইটা ফুল কৰোঁতে নিশ্চয় কম সময় একঘণ্টামানত হৈ যাব একঘণ্টামানত হৈ যাব আৰু শুকাওঁতে কিমান টাইম লাগে দহ মিনিট লাগে দেখি মোৰো কৰিব মন গৈছে এনেকুৱা বহুতকেইটা চিলাই আছে এইটো এইটো চেডো কাঠা গুজৰাটী গুজৰাটী ৰং কৰি চিলাই তাৰমানে ৰঙেৰে চিলাই হ'ব ৰঙেৰে চিলাই হ'ব আৰু খুব সোনকালে হয় আৰু খুব ধুনীয়া দেখিবলৈকে আৰু কম সময়ৰ ভিতৰত হৈ যায় আৰু এতিয়া এই ট্ৰেইনিংটো ল'বৰ সময়ত কোনো এডুকেশ্যনৰ কথা নাই যে এইটো বি এ পাছ কৰিব লাগিব বা তেওঁ পঢ়া শুনা নাই তেনেকুৱা ঘৰত বহি আছে আচলতে তেওঁলোকে একো কাম কৰা নাই ঘৰত মন চন বেয়া হৈ যায় এনেই বহি থাকিলে তেওঁলোকৰ কাৰণে খুব ভাল এইটো বস্তু আৰু কৰা মানুহৰ কাৰণেতো ভালেই বাৰু এইবিলাকতো একেবাৰে ইজি অকণমান টান যিবিলাক আছে সেইবিলাক কেনেকুৱা কেনেকুৱা হ'ব পাৰে মোৰ লিকুইড এম্ব্ৰইডাৰী যিটো কোৰ্চ আছে সেইটোত দহটা আছে এনেকুৱা ষ্টিচ সেইটো কাৰণে তেওঁ এটা আমি ফোন লৈ লৈছোঁ কথা পাতিম কোনে কৈছে আপুনি অঁ মই মদনে কৈছোঁ হয় কওকচোন মানে এটা কি বস্তুটো কি নাম কি কৈছে
এটা যেটো মানে রংটো দিছে তো কি হয় মানে কি এটো 3D লাইনার কয় হ্যালো এটো 3D লাইনার এটো দেখাই দিছো লিকুইড এমব্রয়ডারি লিখা থাকে কিছুমানত আর কিছুমানত 3D কোন লাইনার আউটলাইনার লিখা থাকে এটো মানে যেটো আপনা ফেব্রিক লাগাই আছে এর নাম তো কি এটো 3D লাইনার 3D লাইনার ন হয় আৰু আপুনি ট্ৰেনিংটো ল'ব পাৰে যদি ইণ্টাৰেষ্ট হয় বা ঘৰৰ কোনোবা আছে শিকিব পাৰে এবাৰ যদি শিকি যায় তিনিদিনহে আহিব লাগিব নহয় জানো আৰু যদি দূৰৰ পৰাও আহে তেনেহ'লে মাহটোত তিনিদিনৰ কাৰণে জাগাত যদি তেওঁলোকে এৰেঞ্জ কৰে তেতিয়া আমি তালৈকেও যাওঁ আচ্ছা তেনেকুৱা ঠায়ে ঠায়ে যোৱা হয় তেওঁলোকে এনেকুৱা কিবা কথা 30 ষ্টুডেণ্ট কৰিব লাগিব 30 ষ্টুডেণ্ট আচ্ছা তেতিয়া তাত গৈ শিকাই দিয়া হয় সেইটো তেতিয়া তিনিদিন থাকি শিকোৱা হয় নেকি তিনিদিন থাকি শিকোৱা হ'ব আচ্ছা তাত তিনিদিন থকাৰ ব্যৱস্থা কৰি দিব লাগিব সেইটো কাৰণে কিবা পইচা তেনেকুৱা নালাগে বহুত বেছি কিবা এটা নহয় আমাৰ কোম্পানীৰ ফালৰ পৰা যিখিনিলৈকে যাব পৰা যায় সেইখিনিলৈকেতো দিব নালাগে তেওঁলোকে আৰু যদি কোম্পানীৰ সেইটো এৰিয়াত নপৰেগৈ তেতিয়া কিন্তু দিব লাগিব কোন কোন ঠাইলৈকে পৰা যায় নগাঁও এইবিলাক আছে মানে কিন্তু গাঁও এৰিয়া হ'লে অলপ প্ৰব্লেম হৈ যায় আৰু তাততো আমাৰ থাকিব অসুবিধা হৈ যায় আচ্ছা তেওঁলোকে যদি বোলে সুবিধাজনক জেগালৈকে বোলে ৱৰ্কশ্বপ এটা কৰিব পাৰে তেতিয়াহ'লে আমি যাওঁ কৰাবৰ কাৰণে